ক্রমত সুস্থ হৈ উঠিছে কাজিৰঙাৰ অসুস্থ গৰজনী। বনকৰ্মীয়ে যোগান ধৰা ঘাঁহ খাইছে গৰজনীয়ে। বনকৰ্মী স্থানীয় লোকে দিছে পহৰা। প্ৰলয়ংকৰী বানত কাজিৰঙাৰ পৰা খাদ্যৰ সন্ধানত ওলাই আহি দেওবাৰে এনেদৰে কাজিৰঙাৰ হাতীখুলি চাহ বাগিচাত আবদ্ধ হৈ পৰিছিল এই গৰজনী। নিউজ 18-এ সম্প্ৰচাৰ কৰিছিলো বানত বিপৰ্যস্ত হোৱা গৰজনীৰ বাতৰি। তাৰ পিছতে ঘটনাস্থলীত উপস্থিত হৈ বন বিভাগৰ লোকে গৰজনীক আগবঢ়াইছিল চিকিৎসা। দেওবাৰে বন বিভাগৰ চিকিৎসকে ঔষধ প্ৰদান কৰাৰ পিছত সম্প্ৰতি নিজে উঠিব পৰা হৈছে বয়সীয়াল গৰজনী। এনেদৰেই বনকৰ্মীয়ে যোগান ধৰা ঘাঁহ খাইছে গৰজনীয়ে। গৰজনীক পৰ্যাপ্ত ঘাঁহ খুৱাবলৈ চেষ্টা অব্যাহত ৰাখিছে বনকৰ্মীসকলে। গৰজনী আচলতে বয়সীয়াল গৰু এটা, আজি যিহেতু তাই খাব ষ্টাৰ্ট কৰিছে আৰু থিয় হৈয়েও আছে, তাক এতিয়া পৰ্যাপ্ত ৰেষ্ট দিয়াটো আমাৰ ভাল, মানে যিমান পাৰোঁ আমি ৰেষ্টত বা তাক ডিষ্টাৰ্ব নকৰাটো আমাৰ কাৰণে বহুত ভাল হ'ব। আৰু লাহে লাহে যেতিয়া এনাৰ্জিটো পূৰা গেইন কৰিব তাই খাই আছে যেতিয়া, তেতিয়া লাহে লাহে মুভ কৰিব পাৰ্কৰ পিনে। হয়, অসুস্থ গৰজনীক এতিয়া জিৰণিৰ প্ৰয়োজন, সেয়ে বনকৰ্মীৰ লগতে স্থানীয় ৰাইজে সুৰক্ষা দিছে গৰজনীক। সকলোৰে আশা সোনকালে সম্পূৰ্ণ সুস্থ হৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানলৈ ঘূৰি যাব গৰজনী। কাজিৰঙাৰ পৰা বিতুপন মাঝি, নিউজ 18, অসম, নৰ্থ ইষ্ট।